नमस्कार, मैं कौस्तव और सकुके पुनर्बार मोर यूट्यूब चेनेल प्लेटफर्म स्वागत जानसो। आज भिडियत आम इन्स्टिट्यूशन अर्थात और एन कलेज एडमिशन रिलेटेड जी नोटिफिकेशन ऊल्से चम सो सकते देखी से अलरेडी बी बरुआ महाविद्यालय अर्थात बी बरुआ कलेज गुवाहाटी। सो तलोर एच एस कारण एच एस साइंस आर्ट्स एंड कमार्स एंड फॉर बीए बीएससी एंड सम अदर कोर्सेस कारण जी ऑनलाइन एडमिशन पोर्टल हेतु खुली दिया हुई से गति के तुम लोग ऑनलाइन एप्लीकेशन करा और आम आज भिडियो सकोखि कथा चम कि कोर्स ऑफर कर कलेज कि डिपार्टमेंट आसे देन एडमिशन प्रोसेस के हम मोस्ट इम्पोर्टेन्ट थिंग थ्रो मेरिट बेस हम ने थ्रो क्या स्क्रीनिंग टेस्ट टाइपर क्या पाव सो सकोखि कथा चम आम तुम लोग इंटरेस्ट है देन मैं रिकेस्ट करूँ प्रथम शेष लेकिन तुम लोग भिडिओ चुना सकोख तार पिछत जदि क्या डाउट थके तार पास थकी जाए क्या डाउट तैयार तुम लोग कमेन्ट सेक्शन में सब पारा एट टेलीग्राम चेनेल और एट टेलीग्राम ग्रुपर लिंक मैं डेसक्रिप्शन दी थम सो तुम लोग जॉइन कर लगभग जाते जी ग्रुप आम आम जी इनफर्मेशन नोटिफिकेशन आम सहजते शेयर कर पार क्विक शेयरिंग पार जीतु सको टपिकर ऊपर भिडिओ बनाय यूट्यूब दिया मैं टाइम कन्ज्यूमिंग प्रसेस और पसिबलो नए सब टपिकर ऊपर गति के तक ग्रुप तो जॉइन कर तुम लोग सुविधा हम कारण तुम लोग सहजते अति सोकाले इनफर्मेशन खि तक पाइबा। ओके और मूल भिडिओ जो आगे एट कथ कौन से जिस प्रथम बार कारण आज मोर भिडिओ चाहे जो सबसक्राइब कर लें चेनेल कारण मोर चेनेल मैं एनेकवा एडमिशन रिलेटेड न्यूज नोटिफिकेशन सकोख दूँ अलरेडी तेजपुर यूनिवर्सिटी नेहू डिब्रुगढ़ यूनिवर्सिटी ये ऊपर भिडिओ आस आसाम एग्रीकल्चर यूनिवर्सिटी एडमिशन ऊपर आए गति के जिसबाकर ऊपर इन्स्टिट्यूशन ऊपर इंटरेस्टेड है तुम लोग चाह पारा मोर चेनेल होम पेज गई सकोखि भिडिओ तक दिया। ओके सो आज मूल भिडिओ आग बी बरुआ कलेज वन अफ द बेस्ट कलेज सकोले जाने और बहुत कि बेसि बेसि काट अफ है साधारण कारण मानने कलेजर एन लिस्ट बनाले प्रथम फाले अहा एन कलेज है और यह कलेजर एलुमनाई आज लवनीना बरगोहाई सकते चीनी पा इतना ट्रेन जीतु टोकियो अनुषित अलिम्पिकत ब्रॉन्जर पदक कहियाय आम तथा भारत में गौरव कहानी से और जु इंटरेस्टिंग कथा जुबिन गार्गे एट समय बिबरुआ कलेज एडमिशन लैसे केमिस्ट्रीत कितना ऊल्ग मानने कमप्लीट नक कारण क्या कारण भल ना लगे केमिस्ट्री बहि रेस्ट इन रेस्ट इज हिस्ट्री और सकते जाने और। ओके सो आम इतना कथ बद मूल एडमिशन प्रसेस आग कि दिया आम एडमिशन आपडेट जो क्लिक करूँ देन एन एच एस कारण एन आम नोटिफिकेशन देखिम यू जो क्लिक करूँ एट फाइल ओपेन हम और इतना लिखा ऑल स्टूडेंट हू सीक एडमिशन इन टू इट सेज फर्स्ट ईयर आर्ट्स साइंस एंड कॉमर्स एट बी बरुआ कॉलेज मस्ट रजिस्टर इन द ऑनलाइन पोर्टल दर्पण डेवलप्ड बाय आसाम हायर सेकेंडरी एजुकेशन काउंसिल दे हेव टू रजिस्टर एट दिस एंड दिस ड्यूरिंग द पीरियड 11/8/2021 to 25/8 सो 11 तारिखर पर 25 तारिखर भर दर्पण जी नतुनक लॉन्च कर आसाम हायर सेकेंडरी एजुकेशन काउंसिले फर द एडमिशन इन टू एच एच एस फर्स्ट ईयर इन डिफरेन्ट एच एस एफिलिएटेड कलेजेस और इन्स्टिट्यूशन सो हम पोर्टल तो लग इन कर लगे कैसे। ओके सो ये लबा ये आम पीछे इन डिटेल कथ पातीम दर्पण सैटर विषय जैसे सैट तो एक्सुअल मैं लाइव हम तीन सम्पर्क कथ पातीम। ओके ठीक है देन फॉर यूजी एडमिशन आई मीन बीएससी और बीए तार कारण कि लगे ऑनलाइन एप्लीकेशन फॉर्म फिल अप लिंक क्लिक कर लगे इतना जो क्लिक करूँ एनेकन इंटरफेस देखा सो इतना कटाम इन्स्ट्रक्शन दिया कि एडमिशन फी है एडमिशन फी एप्लीकेशन फी 300 रुपीज देन जी डकुमेंट्स लगे इतना दिखाई चम पास पास प्रस्पेक्टास डिस्कास करम तक कथ भल्के डिस्कास करम एबार सो ए टाइम आको वेस्ट नको एंड प्रिंट कर कर पीछे देन यू प्रसिड करा और प्रथम प्रथम जैसे रेजिस्टर करा देन न्यू रेजिस्ट्रेशन क्लिक कर लगे तक तुम लोग एप्लाइड फर सेक्शन गई जो तुम एच एस कारण एप्लाई खुजा देन एच एस फार्ष्ट इयर और जो आंडार ग्रेजुएट कोर्स कारण अर्थात बीए बीएससी कारण एप्लाई विचारिशा देन टी डी सी फार्ष्ट इयर क्लिक कर देन इत तुम स्ट्रीम अर्थात आर्ट साइंस जी पढ़ा विचार मैंने जी स्ट्रीम है सो सो क्लिक कर लगे देन तुम नाम इमेल आई डि मोबाइल नम्बर पासवर्ड दूटा दी और ये कैप्सा कोड तो इतना दी पे रेजिस्टर करा तुम एकाउंट खोल खा जा और एकाउंट खोल खार पास नेक्स्ट तुम इतना गई लग इन करा पेज तो जो आको अहा रेजिस्टर्ड एप्लिकेंट लग इन इतना तुम मोबाइल नम्बर और पासवर्ड दिए लग इन करा और इसर प्रसेस खूब
सिमिलार हर आदार इन्स्टिट्यूशन केनलैन एप्लाई कर लगे सो सीखे नजा टाइम कन्ज्यूम कर सिम्पल है दिया इंग्लिश दिया खूब धुनिया के मैंने कन्फ्यूजन नथकाके धुनिया के क्या कौन जगत कि आपलोड करा फटो विचार सिगनेचार विचार मार्क्स एंड डकुमेंट जी जी लगे रिलेवेंट सकोखे आपलोड कर दिया ओके सो तक आम बेसि टाइम वेस्ट नको और आम इतना डिस्काश कर प्रस्पेक्टास जी ऑफिशियल प्रस्पेक्टास फर 2021-22 एकेडमिक इयर कारण सीखन इम्पर्टेन्ट है तक सकोखे डिटेल्स दिया কি সাবজেক্টস আছে কি মেজর আছে দেন কি ডকুমেন্টস লাগিব সকলোখিনি ধুনিয়াকে দিয়া আছে ইন ডিটেইলস আমি এখন ডিসকাস কৰিম তাৰ এখন ডাউনলোড কৰিবৰ কাৰণে প্ৰস্পেক্টাছত ক্লিক কৰিলে ফাইলটো লোড হৈ যাব এটো ডাউনলোড কৰিব পৰা মই অলৰেডি ডাউনলোড কৰি উলিয়াই থৈছো এডবত গটিকে সাতে চাও আমি ওকে সো এখনে প্ৰস্পেক্টাছ তোমালোকে ডাউনলোড কৰি চাবা ভালকে আমি ইম্পৰ্টেন্ট কথাবোৰ জাস্ট ডিসকাস কৰিম গটিকে আমি যদি অলপ তললৈ আহো এখিনি কথা আমাৰ কাৰণে ইমান ইম্পৰ্টেন্ট নহয় চাই লবা তোমালোকে কলেজ প্ৰফাইল কলেজখনৰ বিষয়ে দেন কোর্স অফাৰ্ড ইয়ার কারণে ইম্পর্টেন্ট কোর্স এটা আমার কারণে হায়ার সেকেন্ডের আর্টস আর কিমানটা সিট 160টা সিট 160টা সিট মুঠতে 320টা সিট হায়ার সেকেন্ডারি সায়েন্স সেকশন 8 130 অর্থাৎ 260 সিটস অ্যাভেলেবল ফর হায়ার সেকেন্ডারি সায়েন্স দেন হায়ার সেকেন্ডারি কমার্স সেলফ ফাইন্যান্স কারণে অকমান ফিটু বেশি হয় দেন বিএ অনার্স অ্যান্ড রেগুলার্স অ্যান্ড বিএসসি অনার্স অ্যান্ড রেগুলার্স সিট 570 অ্যান্ড 440 রেসপেক্টিভলি আর কিছু প্রোগ্রাম আছে অফার করে বি বৰুৱা কলেজে সো এখিনি তোমালোকে চাই লবা কিছু পোস্ট গ্রেজুয়েট কোর্সও অফার করে গুয়াহাটি ইউনিভার্সিটির আন্ডারত এন্ড সেইবিল সেলফ ফাইন্যান্স কোর্স হয় যদি কোনোবা ইন্টারেস্টেড হয় স্পেসিফিক্যালি সেই কোর্সকিটা চাই লব আমি বেসিক্যালি আমি এইকটা কোর্সের কারণে উপর 1-5 এইকটার কথায় পাতিম এই ভিডিওটোত ওকে সো কি সাবজেক্ট আছে ফর হায়ার সেকেন্ডারি কোর্সে চাব পারা কম্পালসরি সাবজেক্ট ইংলিশ এন্ড এমআইএল থাকে আর এবার যেহেতু অল্টারনেটিভ ইংলিশটা উঠাই দিছে হায়ার সেকেন্ডারি এডুকেশন কাউন্সিলে তোমালে আসামিজ বেঙ্গলি হিন্দি সো এখন কলেজের এই তিনটা অ্যাভেলেবল ইয়ার ভিতরে তুমি এটা সিলেক্ট করব লাগে ইলেকটিভ সাবজেক্ট কি আছে এনি ফোর ইয়ারপা লব পারা ফর আর্টস স্ট্রিমর কারণে চাই লবা কি লব পারা দেন এইচএস সায়েন্স স্ট্রিমর কারণে ইংলিশ এন্ড আসামিজটা থাকবে তারলগতে এইকটা কম্বিনেশন এভেলেবল ফিজিক্স কেমেস্ট্রি বায়োলজি ম্যাথমেটিক্স যুক্ত মানে মানে তোমালক সাজেস্ট করো যে এই লওয়া কারণ তোমালক সকল অপশন খোলা থাকে আফটার 10+2 দেন ফিজিক্স কেমেস্ট্রি ম্যাথমেটিক্স স্টেটিস্টিক্স এটাও লব পারা ফিজিক্স যাকে ধরা বায়ো বেয়া পাওয়া যদি তুমি মানে ধরে লওয়া যে আমার বায়ো ব্যাকগ্রাউন্ডের একো কোর্স নপহু পাছত ভবিষ্যতে তুমি এই সেকেন্ড যে কম্বিনেশন লব পারা কিন্তু এই লওয়ার লগে বহুত অপশন ক্লোজ হয়ে যায় লাইক তোমালে ভাবা যে নিট নিদো সেকারণে মানে ধরা মানে বায়োটো নলও কিন্তু তারপর ধরা বায়োটেকনোলজি এন্ড বায়োকেমিস্ট্রি দেন ধরা আকো আসাম এগ্রিকালচার ইউনিভার্সিটির আন্ডারত যে কোর্স থাকে সেইবিল কোর্সের কারণে তোমার অপশনবিল বন্ধ হয়ে যায় কারণ সেইবিল কারণে বায়ো বিচারে গতি তোমালে চাই লবা মানে এক নম্বর কম্বিনেশনটি সাজেস্ট করি বিসিএমবি দেন থার্ড টু ইজ পিসিএম আর জিওগ্রাফি এইচ এস কমার্সের কারণে চাই লবা কি অ্যাভেলেবল ইংলিশ আসামিজ কম্পালসরি এন্ড অ্যাকাউন্টেন্সি এন্ড বিজনেস স্টাডিজও কম্পালসরি এন্ড ইফেক্ট ইলেকটিভ সাবজেক্ট ইয়ার দুটার ভিতর তোমাকে যিকোনো দুটা লব পারা কিন্তু ইয়ার ফিটো অকান বেশি হয় কারণ সেলফ সাপোর্টেড কোর্স হয় ওকে ফর কম্বিনেশন অফ সাবজেক্ট ইন টিডিসি সো টিডিসি মানে আন্ডার গ্রেজুয়েট কোর্সেসের কারণে কোয়া হয়েছে সো কি আছে তোমার চাই লবা কি মেজর ইয়াত অ্যাভেলেবল অনার্স এন্ড রেগুলার কত কত অ্যাভেলেবল আসামিজ বেঙ্গলিত অনার্স অ্যাভেলেবল নহয় রেগুলার অ্যাভেলেবল বাকি ভারত সবতে অনার্স এন্ড রেগুলার দুইটা অ্যাভেলেবল ইকোনমিক্স এডুকেশন ইংলিশ হিন্দি হিস্ট্রি ফিলোসফি পলিটিক্যাল সায়েন্স সংস্কৃত বটনি কেমিস্ট্রি জিওগ্রাফি ম্যাথমেটিক্স ফিজিক্স কেমিস্ট্রি জুলজি সরি স্ট্যাটিস্টিক্স জুলজি সো কেমিস্ট্রির কারণে বহুত ফেমাস হয় বি বৰুৱা কলেজ বাকি সাবজেক্টের কারণে অফকোর্স ফেমাস হয় কিন্তু মই নিজে কেমিস্ট্রি স্টুডেন্ট কারণে কেমিস্ট্রি বিষয়ে বহুত ভালকে জানো বি বৰুৱা কলেজের আর বহুত এমিনেন্ট মানুহ ওলাই গৈছে আমার তেজপুর ইউনিভার্সিটির বহুত কেজন ফ্যাকাল্টি ফ্রম বি বৰুৱা কলেজে হয় সো কেমিস্ট্রির কারণে বহুত ফেমাস এতিয়াও মাস্টার্স তেজপুর ইউনিভার্সিটির বহুত ষ্টুডেণ্ট পাবা অলরেডি থাকে আর বি বৰুৱা কলেজের ষ্টুডেণ্ট মাস্টার্সত থাকে ইয়াত বিএসসি পড়ি যাওয়া বহুত কেজন আর কবা যে যদি অকল বিএসসি কোর্সের কারণে ওয়ান অফ দ্য বেস্ট কলেজেস ইন আসাম ফর কেমিস্ট্রি বি বৰুৱা কলেজ ওকে দেন বাকিবোৰ কাৰণে ভাল হয় অভিয়াছলি বাট মই যিহেতু কেমিষ্ট্ৰি ষ্টুডেণ্ট আৰু সেইকাৰণে অকণমান বেছিকৈ কৈ দিছোঁ কেমিষ্ট্ৰিৰ ওপৰত পষ্ট গ্ৰেজুৱেট কোৰ্চ ছেল্ফ ছাপৰ্টেড স্কিমত এই চাৰিটা ছাবজেক্টত অফাৰ কৰে আৰু কোনোবা যদি স্পেচিফিকেলি ইণ্টাৰেষ্টেড হয় চাই ল'বা এইখিনি কোৰ্চ যিখিনি ধৰা অলপ বেলেগ ধৰণৰ কোৰ্চ আছে ধৰা পষ্ট গ্ৰেজুৱেট কোৰ্চেই হওক বা যিকোনো বি চি এ এণ্ড বি এছ চি ইন ইনফৰমেশ্যন টেকনলজি এইখিনি চাই ল'বা এইখিনিও চাই ল'বা তোমালোকে দেন আমি এডমিশ্যন প্ৰচিডিউৰ এইটো ইম্পৰ্টেণ্ট হয় চ' কি ইনষ্ট্ৰাকশ্যন দিছে আমি ইয়াত চাওঁ ফার্স্ট ক্যান্ডিডেট হেজ টু ভিজিট কলেজ ওয়েবসাইট সো এন্ড সো এন্ড দেন ক্লিক অনলাইন এপ্লিকেশন সো এই কলবে কেনকে অ্যাকাউন্ট ক্রিয়েট করবেন লগ ইন করবেন সো এখানে পারিবা তোমালে
Okay, candidates has to fill bank account details like bank name, branch name, account number, and IFSC number as given. So bank account details lagibo, preferably nijor namot lagibo. Okay, upload passport size photograph and scan signature lagibo. The size of passport size photograph and scan signature should be less than 5 MB. So size to 5 MB tolot kamai loba tumaloke bahut enough hoy 5 MB size. Documents needed to be uploaded during the form fill-up. Kiki document lagibo. Last examination certificate, if collected. This is certificate is not mandatory. Karon etia certificate ahibole time lagibo koman. So gom paise. Last examination mark sheet. So etu mandatory koise compulsory. So mark sheet to lagibo. So jodi mark sheet ahe original mark sheet H checkor pora. Tetia to upload kori diba. Kintu jodi nahe tumaloke tumalokor. যদি লাস্ট ডেটৰ আগলৈকে অহাৰ চান্স নাই বা কলেজত খবৰ কৰি পাইছা নাহে দেন তোমালোকে যিখন কম্পিউটাৰ জেনেৰেটেড মাৰ্কশ্বিট সেইখন তোমালোকে আপলোড কৰিবা আৰু মোষ্ট প্ৰিফাৰেবলি যিখন যিটো কিছুমান ছাইটৰ পৰা এনেকুৱা হয় যে তাত তোমাৰ প্ৰেক্টিকেল মাৰ্কটো এক্সট্ৰাকৈ শ্ব' নকৰে আপোনাৰ টোটেলটো শ্ব' কৰে বাট সেইখন প্ৰিফাৰ নকৰিবা যিটো ছাইটত এনেকুৱা হয় যে দুইটা প্ৰেক্টিকেল এণ্ড থিয়ৰি দুইটা মাৰ্ক শ্ব' কৰে চ' সেইখনৰ প্ৰিণ্টআউট অলপ উলিয়াবা আৰু যদি পাৰা তলত ছাইন কৰি পেলাই সেইখন আকৌ আপলোড কৰিবা যদি কেনেবাকৈ আপলোড কৰিবলগীয়া হয় যদি তোমাৰ লাষ্ট ডেটৰ ওচৰৰ পৰা লৈকে তোমাৰ মাৰ্কশ্বিটখন নাহে অৰিজিনেল মাৰ্কশ্বিটখন চ' সেইটো কৰিব পাৰা অ'কে কাষ্ট চাৰ্টিফিকেট কম্পালচৰি ফৰ কোটা কাৰণে মানে ধৰা তুমি যদি ৰিজাৰ্ভ কেটেগৰীৰ কাৰণে এপ্লাই কৰিছা অ' বি চি ই ডাব্লিউ এছ এণ্ড দেন ধৰা এছ টি এছ চি দেন এন চি চি এক্সট্ৰা কাৰিকুলাৰ চাৰ্টিফিকেট যদি এন চি চি টাইপৰ কিবা থাকে তেতিয়া সেইটো এপ্লাই কৰিব লাগিব সেইটো কোটাত যদি এপ্লাই কৰা ফ্ৰণ্ট পেজ অফ বেংক পাছবুক অৰ ফটো অফ কেঞ্চেল চেক সেইটো লাগিব ফ্ৰণ্ট বেংক পাছবুকৰ ফ্ৰণ্ট পেজটো লাগিব নহ'লে কেঞ্চেল চেক লাগিব যিকোনো এটা লাগিব কেপ চাৰ্টিফিকেট কম্পালচৰি ইফ দেৰ ইজ এ গেপ চ' কিছুমান যদি ড্ৰপাৰ থাকা যদি কোনোবা মানে ড্ৰপ দিছে ওৱান ইয়েৰ দেন গেপ চাৰ্টিফিকেট লাগিব নেক্সট এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ লাইক কম্পালচৰি ইফ এপ্লাই কৰা ধৰা মিউজিক ডেন্স আৰ্ট সেইবিলাকৰ কাৰণে যদি এপ্লাই কৰা দেন তাৰ চাৰ্টিফিকেটটো দিব লাগিব অ'কে এইটো আৰু এটা কথা কৈছে যে বিফৰ ফাইনেল ছাবমিশ্যন দ্য কেণ্ডিডেট শ্বুড ৰিভিউ দ্য ফিল্ড ডাটা ফৰ এনি নেচেচাৰী মডিফিকেশ্যন কেণ্ডিডেট কেন এডিট দ্য ডাটা ফিল ইন দ্য ফৰ্ম বাই ক্লিকিং দ্য এডিট বুটন ওৱান্স দ্য ফাইনেল ছাবমিট বুটন ইজ ক্লিক কেণ্ডিডেট উইল নট বি এবল টু মডিফাই দ্য ফৰ্ম ফাৰ্ডাৰ চ' বাৰে বাৰে চাবা কিবা ভুল আছে নেকি তোমালোকে কেয়াৰফুল নোহোৱা বহুতে ভুল কৰা ইয়াত ষ্ট্ৰিক্টলি কৈছে যে ভালকৈ চাই ল'বলৈ এবাৰ ফাইনেল ছাবমিট কৰাৰ পিছত সেইখন আৰু মডিফাই কৰিব নোৱাৰা যদি ভুল থাকে তোমাৰ এখন ফৰ্ম কেঞ্চেল হৈ যাব গতিকে তাতকৈ ভাল যে তুমি বাৰে বাৰে ছাবমিট কৰাৰ আগত দুবাৰ তিনিবাৰ এফালৰ পৰা গোটেইখিনি চাই ল'বা ডেট অফ বাৰ্থ কাৰেক্ট দিছা নাই কেটেগৰী কাৰেক্ট দিছা নাই জেণ্ডাৰ কাৰেক্ট দিছা নাই ডেট অফ বাৰ্থৰ কিছুমানে ধৰা ডেৰ ঠাইত মন্থ দিবা মন্থ আৰু ডেট দিবা চ' তেনেকুৱা ধৰণৰ ভুল নকৰিবা ভালকৈ কেয়াৰফুলি ফিল আপ কৰিবা অ'কে দেন ডকুমেণ্টছ ৰিকুৱাৰ্ড টু বি প্ৰডিউচ হুৱেন এভাৰ ৰিকুৱাৰ্ড চ' এইখিনি অৰিজিনেল কেতিয়াবা বিচাৰিব পাৰে চ' যেতিয়া বিচাৰে তেতিয়া দিব লাগিব চ' সেইখিনি তোমালোকে চাই ল'বা কি কি লাগিব চাৰ্টিফিকেট ফ্ৰম হেড অফ দ্য ইনষ্টিটিউশ্যন অৰিজিনেল মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট এতিয়া নালাগে আপলোড কৰিব বাট যদি তেওঁলোকে ছিলেক্ট হোৱা বা যদি তেওঁলোকে বিচাৰে পাছত তেতিয়া দিব লাগিব অৰিজিনেল গেপ চাৰ্টিফিকেট লাগিব গেপ চাৰ্টিফিকেট অৰিজিনেল কপি বাট অৰিজিনেল কৈছে যে দ্য চাৰ্টিফিকেট হেজ টু বি ইছুড বাই গেজেটেড অফিচাৰ হেড অফ দ্য ইনষ্টিটিউশ্যন লাষ্ট এটেণ্ডেড তুমি লাষ্ট যিখন কলেজ মানে ইনষ্টিটিউশ্যনত পঢ়িলা স্কুল বা কলেজ তাৰ মানে হেড অফ দ্য ইনষ্টিটিউশ্যন প্ৰিন্সিপালৰ পৰা লিখাই আনিব লাগিব অৰ তুমি কোৰ্ট এফিডেভিটো দিব পাৰা গেপ চাৰ্টিফিকেট আৰু গেপ এক্সিডিং টু ইয়াৰ্ছ উইল নট একচেপ্টেড চ' টু ইয়াৰ্ছ গেপ একচেপ্ট নকৰে চ' দুটা বছৰ যদি ড্ৰপ থাকে সেইটো একচেপ্ট নকৰে মাত্ৰ এটা বছৰহে এণ্টাৰটেইন কৰিব গেপ চাৰ্টিফিকেটছ ইছুড বাই কোচিং চেণ্টাৰ্ছ উইল নট বি একচেপ্টেড চ' কোচিং চেণ্টাৰে গেপ চাৰ্টিফিকেট দিব নোৱাৰে আৰু সেইবিলাক একচেপ্ট কৰা নহ'ব দেন পাছপৰ্ট চাইজ ফটোগ্ৰাফ এইখিনি লাগিব কি কি লাগিব চোৱা অৰিজিনেল কাষ্ট চাৰ্টিফিকেট লাগিব অৰিজিনেল ছাপৰ্টিং ডকুমেণ্ট ফৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ এন চি চি এণ্ড অল অৰিজিনেল ডকুমেণ্ট ইছুড বাই কম্পিটেণ্ট অথৰিটি ইন কেছ অফ স্পেচিয়েলি এবল্ড কেণ্ডিডেট অ'কে চ' আৰু ইয়াত কিছুমান কথা কৈছে স্পেচিফিকেলি আৰ্টছ ষ্ট্ৰীমৰ কাৰণে যে অ'কে চাই ল'বা যে কিছুমান কম্বিনেশ্যন এলাউড হয় কিছুমান নট এলাউড হয় চ' এইখিনি কথা কৈছে এণ্ড অনাৰ্ছ ছিট ফৰ টি ডি চি চ' বেচেলৰ্ছৰ কাৰণে কিমান ছিট আছে অনাৰ্ছ ছিট বটনিত 40 কেমেষ্ট্ৰি 25 মেথছত 50 ফিজিক্সত 30 ষ্টেটিষ্টিক্সত 20 জুলজিত 40 আছামিজত 50 ইকনমিক্স 50 এণ্ড 10 ফৰ ছায়েন্স এডুকেশ্যন 40 ইংলিছ 60 জিঅ'গ্ৰাফি 35 হিন্দী 25 হিষ্ট্ৰী 30 ফিলচফি 50 পলিটিকেল ছায়েন্স 50 সংস্কৃত 30 অ'কে এইটো ইম্পৰ্টেণ্ট কথা চ' সকলোৱে এইটো কথা সুধিয়ে কমেণ্টত মানে কমেণ্ট কৰিবা বুলি মই জানো যে এইটো কৈছে যে ফৰ অনাৰ্ছ এণ্ড বি অনাৰ্ছ ইন বি এ বি এছ চি ইন ইচ ছাবজেক্ট দ্য ছিলেকশ্যন প্ৰচিডিউৰ উইল বি নটিফাইড ইন দ্য কলেজ ৱেবছাইট চ' এতিয়ালৈকে তেওঁলোকে কোৱা নাই যে কিবা স্ক্ৰিনিং টেষ্ট পাতিব কিবা এণ্ট্ৰেঞ্চ টেষ্ট পাতিব অৰ মেৰিট বেছ হ'ব পিয়'ৰলি চ' সেইটো কথা নাই কোৱা চ' কৈছে যে পাছত নটিফাই কৰিম বুলি কৈছে কলেজ ৱেবছাইট তোমালোকে চেক কৰি থাকিবা এতিয়ালৈকে একো কোৱা নাই গতিকে এণ্ট্ৰেঞ্চ হয় বা মেৰিট হয় এতিয়ালৈকে কলেজে স্পেচিফাই কৰা নাই নেক্সট এনি চেঞ্জ ইন এপ্লিকেশ্যন প্ৰচিডিউৰ উইল বি নটিফাইড ইন দ্য কলেজ ৱেবছাইট একেটা কথাই অলমষ্ট কিবা যদি চেঞ্জ কৰিবলগীয়া হয় কিবা এটা ডিচিশ্যন লোৱাৰ পাছত সেইটো কলেজ ৱেবছাইটত নটিফাই কৰিব
ओके देन फी स्ट्रक्चर किमान है 2021-22 कारणे एच एस आर्ट्सर कारणे एडमिशन फी 5710 साइन्सर कारणे 6830 कमार्स जिहेतु ऊपर मेन्शन करिसिल जे सेल्फ सपोर्टेड है सो बेसी है 10450 यू जी आर्ट्स तुम्हार 5840 एंड साइन्स 7160 और होस्टेल फी जदि होस्टेलत थका जेन 18000 और माइग्रेशन कथा आछे जदि सेबार बाहिरा बेलेक बोर्ड है सीबीएसई है देन 300 फर एस एस एडमिशन दी लगे देन बेलेक किसान एस एक्स सी बी एस सी और आई सी एस सी बोर्ड के बेलेक किसान बोर्ड थके एक्सट्रा एमाउंट डिपोजिट कर लगे गुवाहाटी यूनिवर्सिटी फर माइग्रेशन पार्पज एंड चाह ला किसान एक्सट्रा हिडेन फी आस जार जार लगे चाह ला ओके ठीक है सो बी और इतना कोर्स स्ट्रक्चर दिया कैने के इवालुएशन हम एंड सकोख कथ गुवाहाटी यूनिवर्सिटी अंडर है तार गाइडलाइन मते हम गति के बाकी कोड ऑफ कंडक्ट एंड डिपार्टमेंट खी डिटेल्स डिपार्टमेंट डिपार्टमेंट वाइज फैकल्टीर इनफॉर्मेशन एंड ओवरव्यू दिया चाहबा ओके सको डिपार्टमेंटर जी डिपार्टमेंट तुम इंटरेस्टेड है ओके सो बाकी डिस्कस करबलगे आमार यान नाय सो एतु तोमालोक मय टेलीग्राम चेनेलत दि दिम प्रस्पेक्टस खन आरो तोमालोके साइटत गयो डाउनलोड करिलो पर एको डाङर कथा नहय ओके सो आजिर भिडियोत मोर मते आरो कबलगे एको कथा नाय लास्ट इयर रिजल्ट दिया आसे ओके ओके चाय लबा सकोखिनि ओके सो आई थिंक सकोखिनि कभार करिसो आरो जदि किबा थाके इयार पासतो तथापि तोमालोके सुधिब परा कमेन्टत आरो टेलीग्राम ग्रुपटो जइन करिलो पर तेता सुबिधा हय आरो नेक्स्ट भिडियो लग पाम एखन एटा प्रबेबली एटा नतुन एकेडेमिक न्यूज बा नोटिफिकेशन लै ओके सो सकले एप्लाई करा जाने आरो किमान एखन भाल कलेज है भाल इन्स्टिट्यूशन है अहोमत जदि तोमालोके पहिबा बिचारा सकले एप्लाई करा तार पिसा देखा जाबो कि है काटअफ किमान होबो बोली मोक नुखुदिबा हेतु मय कबो नोवारिम कारण एबार तो देखिसे परीक्षा होने बहुत स्टुडेन्टे माने भाल मार्क करिसे भाल भाल स्कोर करिसे सो एबार खूब प्रेडिक्ट करिब नोवारि तेनेके सो हेत सम्पर्के मय ज्ञात नहय काटअफ किमान होबो एक्सपेक्टेड काटअफ तार बाहिरे सकलो इनफर्मेशन अनलाइन फर्म फिल आप सम्पर्के दिब पारिम बुली भाबिसु गतिके तोमालोके हेतु तोमालोके मोक खुदिब पारे आरो एटा कथा इयातु एटा हेल्पलाइन आसे तो हेतु हेल्पलाइन करिब कारणे सब केनेके सब पारि जे एई जेतु पोर्टल एप्लिकेशन पोर्टल तात गय पले ए कन्टेक्टत क्लिक करिले देखिसने डिफरेन्ट क्लासर वाइज बा डिफरेन्ट एडमिशन प्रोग्राम वाइज डिफरेन्ट फैकल्टी बा तार तेमलोकर कन्टेक्ट नम्बर दिया आसे तोमालोके हेइ मते एइटा नम्बर तो कन्टेक्ट करिब पारा ओके ठीक आसे सो हे आरो आजिर भिडिओत नेक्स्ट भिडिओत लग पाम एटा नतुन इनफर्मेशन और এখন নতুন ইনস্টিটিউশনের সঙ্গে যদি ভিডিওটি চাই ভাল লাগলে লাইক করবা যদি এটিকে সাবস্ক্রাইব কারণে সাবস্ক্রাইবটা করে যা কারণ আরও এনেকা ইনফরমেশন মো চ্যানেলত আহি থাকিব যেটা তোমালোকৰ কাৰণে হেল্পফুল হ'ব পাৰে ওকে সো দ্যাটস অল ফর টুডে বাই বাই।